বন্ধুসকল, আপোনালোকে জানেনে যে এমেজন এপ্লিকেশ্যনটো যদি এক ছেকেণ্ডৰ কাৰণেও লেট হৈ যায় তেন্তে কি হ'ব? আপুনি জানেনে যে গাড়ীৰ চকা ৰং কিয় ক'লা হয়? চ' এনেকুৱা কিছুমান অদ্ভুত আৰু ইণ্টাৰেষ্টিং তথ্যৰ বিষয়ে আজি আমি এই ভিডিঅ'টোত কথা পাতিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। নাম্বাৰ 10, বন্ধুসকল, আপুনি যদি কোনোবা শ্ব'ৰুম বা শ্বপিং মলৰ ভিতৰত সোমাই যায় তেন্তে গেটখনৰ মুখত আপোনাৰ গাত এটা হাৱা লাগে, আপুনি মন কৰিব, আৰু সেইটোক কোৱা হয় এয়াৰ কাৰ্টেন। আৰু এইটো কিয় দিয়া হয় জানেনে? এইটো দিয়াৰ কাৰণ হ'ল যাতে সেই শ্বপিং মলটোৰ ভিতৰত কোনো মহ মাখি পোক পৰুৱা সোমাব নোৱাৰে। নাম্বাৰ 9, আপুনি যদি দিল্লীত বাস কৰে তেন্তে আপুনি যদি চিগৰেট নাখায়ো তথাপিও আপোনাক এদিনত 25টা চিগৰেট খোৱাৰ সমান অপকাৰ কৰিব। অৰ্থাৎ দিল্লীৰ পলিউশ্যন ইমানেই বেয়া যে এটা মানুহে যদি এদিনত 25টা চিগৰেট খায় তেন্তে তাৰ লাঞ্চত যিমান লোকচান কৰিব, ঠিক ছেইম আপুনি যদি দিল্লীত থাকে তেন্তে আপোনাকো সেই পলিউশ্যনে সিমানেই লোকচান কৰিব। নাম্বাৰ 8, আপুনি কেতিয়াবা ভাবিছেনে যদি আমাজন এপ্লিকেশ্যনটো যদি এক ছেকেণ্ডৰ কাৰণেও লেট হৈ যায় তেন্তে কি হ'ব? এমেজন এপ্লিকেশ্যনটো যদি মাত্ৰ এক ছেকেণ্ডৰ কাৰণে লেট হৈ যায় তেন্তে এমেজনৰ 10,000 কোটি টকা লোকচান হ'ব। ৱাও, তেন্তে আমাজন কিমান ডাঙৰ কোম্পানী হ'ব পাৰে? নাম্বাৰ 7, পৃথিৱীত এনেকুৱা এটা মাছ আছে যিটো মাছ উৰিবও পাৰে, আৰু সেইটো হ'ল ফ্লাইং ফিছ, যিটো সাধাৰণতে সাগৰত পোৱা যায়। আৰু এইটো কিয় উৰে জানেনে? যেতিয়া এনেকুৱা এটা মাছ যিটো মাছে তাক খাব পাৰে যেনে চাৰ, ই যেতিয়া তাৰপিছত খাবলৈ যায় তেতিয়া এই মাছটো পানীৰ পৰা ওপৰত উৰি যায়, আৰু এই মাছটো 45 ছেকেণ্ডলৈকে উৰিব পাৰে, আৰু ই 50 মিটাৰলৈকে জঁপিয়াবও পাৰে। নাম্বাৰ 6, আমি সকলোৱে নিশ্চয় বগা, ক'লা, হালধীয়া, নীলা এনেকুৱা বেলেগ বেলেগ কালাৰৰ গাড়ী দেখিছোঁ, নহয়নে? কিন্তু প্ৰতিখন গাড়ীৰ চকাৰ টায়াৰৰ কালাৰটো সদায় ক'লাই থাকে, নহয় জানো? কিন্তু কিয় থাকে বাৰু জানেনে? তেন্তে শুনক, ক'লা কালাৰটোৱে হিট অৰ্থাৎ গৰমটোক নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰে। আৰু যেতিয়া এখন গাড়ী ৰাস্তাত বহুত স্পীডত চলি থাকে তেতিয়া তাৰ টায়াৰবোৰো বহুত গৰম হৈ থাকে, আৰু সেই গৰমটো ক'লা কালাৰটোৱেহে নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰে, আৰু সেইকাৰণে গাড়ীৰ কালাৰ বেলেগ হ'লেও টায়াৰৰ কালাৰ সদায় ক'লাই থাকে। আমেজিং ফেক্ট নাম্বাৰ 5, ইংলিছ লেংগুৱেজটোৰ আৱিষ্কাৰ ব্ৰিটেইনে কৰিছিল, কিন্তু আপুনি জানেনে যে ইংলিছ লেংগুৱেজটো সকলোতকৈ বেছিকৈ কোৱা দেশ কোনখন? আৰু সেই দেশখনৰ নাম হ'ল USA। USAৰ প্ৰায় 30 কোটি মানুহে ইংলিছত কথা ক'ব পাৰে, অৰ্থাৎ ভালকৈ জানে ইংলিছ। আৰু ইয়াৰ পিছত আহে ইণ্ডিয়া। ইণ্ডিয়াৰ প্ৰায় 12 কোটি মানুহেহে ইংলিছটো বুজি পায় বা ক'ব পাৰে। আৰু ইংলিছটো আচলতে ভাৰতত এটা ভাষা নহয়, ই মাত্ৰ এটা ষ্টেটাছ চিম্বল। ভাৰতত যোনে ইংলিছ জানে সেইবোৰেহে ভাল চাকৰি পাব আৰু ইজ্জত পাব। নাম্বাৰ 4, পৃথিৱীৰ সকলোতকৈ বেছি বয়স জীয়াই থকা মানুহজনৰ নাম লি ছিং ইয়ং। এই মানুহজন টোটেল 256 বছৰ জীয়াই আছিল, আৰু তেওঁ মাৰ্চিয়েল আৰ্টত বহুত এক্সপাৰ্ট আছিল। লি ছিং ইয়ংৰ জন্ম হৈছিল 1677 চনত আৰু তেওঁৰ মৃত্যু হৈছিল 1933 চনত। 256 বছৰ বয়স তেওঁ জীয়াই আছিল। নাম্বাৰ 3, বন্ধুসকল, আজিৰ দিনত যদি আমি ইনকম টেক্স দিবলগীয়া হয় তেন্তে 10%, 20%, 30% এনেকৈয়ে দিবলগীয়া হয়, নহয়নে? অৰ্থাৎ যদি আমি 100 টকা ইনকম কৰিছোঁ তেন্তে 30 টকা চৰকাৰক টেক্স দিবলগীয়া হয়। কিন্তু 1970ৰ পৰা 1980লৈকে এই টেক্স লাইফ ইমানেই হাই আছিল যে 90%ৰ পৰা 95% পৰ্যন্ত বাঢ়ি গৈছিল। অৰ্থাৎ এটা মানুহে যদি 100 টকা ইনকম কৰে তাৰে 95 টকা চৰকাৰক ইনকম টেক্সে দিবলগীয়া হয়। নাম্বাৰ 2, পৃথিৱীৰ সকলোতকৈ দামী বস্তুটো কি জানেনে? তেন্তে শুনক, পৃথিৱীৰ সকলোতকৈ দামী বস্তুটো হ'ল ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন। এইখন বনাওঁতে টোটেল 150 বিলিয়ন ডলাৰ টকা খৰচ হৈছে। অৰ্থাৎ 1 বিলিয়ন যদি 7,000 কোটি টকা হয় তেন্তে 150 বিলিয়ন মান, ৱাও, আপুনি কিমান হ'ব পাৰে নিজেই কেলকুলেট কৰি চাওক। নাম্বাৰ 1, বন্ধুসকল, আপুনি জানেনে যে ছাৰ আইজাক নিউটনৰ দাঁত এটা আজিও ভালকৈ এটা ঠাইত ৰখা হৈছে, আৰু সেই দাঁতটোৰ মূল্য কিমান জানেনে? তেন্তে শুনক, সেই দাঁতটোৰ মূল্য হ'ল $37,000, যিটো ইণ্ডিয়াৰ মতে প্ৰায় 20 লাখ টকা, আৰু এইটো আঙুঠিৰ ভিতৰত ৰখা হৈছে। এটা দাঁত 20 লাখ, আমেজিং ফেক্টছ। গতিকে আজিৰ ভিডিঅ'টো আছিল ইমানেই, আৰু যদি ভিডিঅ'টো চাই কিবা ভাল পালে বা কিবা জানিব পাৰিলোঁ বুলি ভাবে, আৰু যদি ভৱিষ্যতে এনেকুৱা ভিডিঅ' সদায় পাই থাকিবলৈ বিচাৰে তেন্তে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ওচৰত থকা ঘণ্টা আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। থেংক ইউ, বাই বাই, টেক।